গাড়ীৰ গতিবেগ নিৰ্ধাৰণক লৈ ৰাজ্য কেবিনেটৰ সিদ্ধান্ত চাৰিলেনযুক্ত পথত প্ৰতি ঘণ্টাত গতিবেগ হ'ব লাগিব 100 কিলোমিটাৰ লোকনিৰ্মাণ বিভাগৰ পথত 17 কিলোমিটাৰ আৰু পৌৰসভা এলেকাৰ পথত প্ৰতি ঘণ্টা 60 কিলোমিটাৰ বেগত চলাব পাৰিব গাড়ী অৱশ্যে ক্ষেত্ৰত ৰাজ্যৰ মতামত গ্ৰহণ কৰিব পৰিবহণ বিভাগে বৃহস্পতিবাৰে জনতা ভৱনত অনুষ্ঠিত ৰাজ্য কেবিনেটত গ্ৰহণ কৰা হ'ল আন কেইবাটাও সিদ্ধান্ত জনাইছো যে গাড়ীৰ গতিবেগ নিৰ্ধাৰণ কেন্দ্ৰ কৰি কেবিনেটৰ যি সিদ্ধান্ত সেই সিদ্ধান্তক লৈ বিভিন্নজনে এতিয়া নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে গাড়ীৰ গতিবেগ নিৰ্ধাৰণক লৈ ৰাজ্য কেবিনেটৰ যি সিদ্ধান্ত চাৰিলেনযুক্ত পথত প্ৰতি ঘণ্টাত গতিবেগ 100 কিলোমিটাৰ বান্ধি দিয়া হৈছে লোক নিৰ্মাণ বিভাগৰ পথত 17 কিলোমিটাৰ পৌৰসভা এলেকাৰ পথত প্ৰতি ঘণ্টা 60 কিলোমিটাৰ বেগত গাড়ী চলাব পাৰিব অৱশ্যে ক্ষেত্ৰত ৰাইজৰ মতামতো গ্ৰহণ কৰিব পৰিবহণ বিভাগে গাড়ীৰ গতিবেগ সাধাৰণতে আমি দেখিছো যথেষ্ট দুৰ্ঘটনা হৈছে ফোর লেনত নন ট্ৰেন্সপৰ্ট মটৰ ভেহিকলছ 100 কিলোমিটাৰ স্পীড মেক্সিমাম পিডব্লিউডি পথ 70 কিলোমিটাৰ প্ৰতি ঘণ্টাত টাউনৰ বা পৌৰসভা এলেকাৰ পথ তাত 60 কিলোমিটাৰ পাৰ আৱাৰ ট্ৰেন্সপৰ্ট মটৰ ভেহিকলছ কেৰিং মেক্সিমাম 8 পেছেঞ্জাৰছ এইখিনিৰ ফোর লেনত 80 কিলোমিটাৰ অন্যান্য পথত 60 কিলোমিটাৰ আৰু মিউনিচিপেলিটি এৰিয়াত 50 কিলোমিটাৰ ট্ৰেন্সপৰ্ট মটৰ ভেহিকলছ কেৰিং 9 অৰ মোৰ ফ'ৰ লেনত 70 কিলোমিটাৰ আৰু অন্যান্য পথত 60 কিলোমিটাৰ আৰু মিউনিচিপেল এৰিয়াত 40 কিলোমিটাৰ এই গোটেইখিনি কথা ৰাইজৰ বাবে 15 দিনৰ কাৰণে মুকলি কৰি দিয়া হ'ব 15 দিনৰ ভিতৰত ৰাইজে এই ক্ষেত্ৰত দিব লগা পৰামৰ্শসমূহ গ্ৰহণ কৰি ইয়াৰ এক চূড়ান্ত ৰূপ দিবলৈ আজিৰ কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এই সন্দৰ্ভত আমি যোৰহাটবাসীৰ প্ৰতিক্ৰিয়া জানিম গৌতম বৰা আছে আমাৰ সৈতে যোৰহাটৰ পৰা পোনপটীয়া কোৱা গৌতম আমি আপোনাৰ কাষলৈ আহিছোঁ আৰু ৰাজ্যিক কেবিনেটে যি সিদ্ধান্ত গ্ৰহণ কৰিছে গাড়ীৰ গতিবেগ ইতিমধ্যে নিৰ্ধাৰণ কৰি দিয়া হৈছে চাৰিলেনযুক্ত লগতে পৌৰসভা এলেকাত গতিকে আপোনাৰ পৰা জানিব বিচাৰিছোঁ এই সন্দৰ্ভত যিহেতু 15 দিনৰ ভিতৰত মতামত ল'ব সমগ্ৰ ৰাজ্যৰে গতিকে যোৰহাটবাসীৰ কি প্ৰতিক্ৰিয়া আমি আপোনাৰ পৰা জানিব বিচাৰিম গৌতম হয় হৰদস্মিতা ইতিমধ্যে ৰাজ্যিক কেবিনেটে যি সিদ্ধান্ত লৈছে হয়তো তেওঁলোকে বিভিন্ন সমীক্ষা চলাই গৱেষণা চলাই সেই সিদ্ধান্ত লৈছে অৰ্থাৎ ৰাষ্ট্ৰীয় ঘাইপথৰ চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ যি গতিবেগ নিৰ্ধাৰণ কৰিছে পৌৰসভা এলেকাত বা যি লোক নিৰ্মাণ বিভাগৰ পথৰ যি গতিবেগ নিৰ্ধাৰণ কৰি দিছে কিন্তু যোৰহাটৰ যদি চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথে আপুনি যাতায়াত কৰে 100 কিলোমিটাৰ গতিবেগত চলাব নোৱাৰে অতি বেছিকৈ হয়তো 30-40 কিলোমিটাৰ গতিবেগত চলাব লাগিব তাৰ অন্যতম কাৰণটো হৈছে পথৰ দুৰাৱস্থা আমি ইতিপূৰ্বে সেই সন্দৰ্ভত বাতৰি সম্প্ৰচাৰ কৰিছোঁ আৰু দ্বিতীয়তে যি লোক নিৰ্মাণ বিভাগৰ পথ বা যোৰহাটৰ পৌৰ এলেকাৰ ভিতৰত যিসমূহ পথ আমি এটা উদাহৰণ দেখুৱাব বিচাৰিছোঁ ৰশ্মিতা যে পথ দুৰ্ঘটনা হ্ৰাস কৰিবৰ বাবে চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰিছে অৰ্থাৎ গাড়ীৰ গতিবেগ নিয়ন্ত্ৰণৰ ব্যৱস্থা কৰিছে কিন্তু পথত থকা আশ্বাসৰ বাবে যদিহে পথ দুৰ্ঘটনা সংঘটিত হয় এতিয়া ৰাইজৰ প্ৰশ্ন যে তাৰ বাবে দায়বদ্ধ কোন হ'ব এই ক্ষেত্ৰত ব্যৱস্থা কোনে ল'ব আমি দেখুৱাইছোঁ যোৰহাট নগৰৰ মাজমজিয়াৰ যিটো এটি ৰোড যিটো মূল পথ যোৰহাট নগৰৰ আমি দেখুৱাইছোঁ এটা অবিজ্ঞানসন্মতভাৱে ইয়াতে ডিভাইডাৰ নিৰ্মাণ কৰা হ'ল ৰশ্মিতা নিশ্চয় প্ৰত্যক্ষ কৰিছে এটা বহল ৰাস্তাৰ মাজত এনেধৰণৰ ডিভাইডাৰ নিৰ্মাণ কৰি দিয়াৰ ফলত ৰাস্তাটো অতিকৈ ঠেক হৈ গ'ল আৰু যোৰহাট নগৰৰ মূল এইটো হৈছে পথ আৰু আমি দেখুৱাইছোঁ যে এই পথটোৰ দুয়োকাষে পূৰ্বতে থকা যিসমূহ খুঁটা সেই খুঁটাসমূহ কিন্তু একেদৰে থাকিলে সেই খুঁটাসমূহ সলনি নকৰিলে পৌৰসভাৰ কৰ্তৃপক্ষ সলনি নকৰিলে লোক নিৰ্মাণ বিভাগৰ লগত তেওঁলোকৰ কোনো যোগসূত্ৰ নাই কোনো সম্পৰ্ক নাই আৰু তাৰ বাবে এই পথেৰে যদিহে যাতায়াত কৰে যিসমূহ গাড়ী চলাচল কৰে আমি দেখুৱাইছোঁ যে 60 কিলোমিটাৰ স্পীড নহয় তেওঁলোকে 20-30 কিলোমিটাৰতকৈ অধিক স্পীডত তেওঁলোকে যাতায়াত কৰিব নোৱাৰে আমি দেখুৱাইছোঁ ৰশ্মিতা লক্ষ্য কৰক টিভি স্ক্ৰীণত যে কিমান ঠেক হৈ গ'ল এই পথটো আৰু ইতিমধ্যে এই পথেৰে যাতায়াত কৰা বহুকেইটা দুৰ্ঘটনা সংঘটিত হৈছে মাত্ৰ দুমাহৰ পৰা 3 মাহৰ ভিতৰত আমি পুনৰ দেখুৱাব বিচাৰিছোঁ যে এনেধৰণে বহু খুঁটা আছে পথটোৰ দুয়োকাষে সেই খুঁটাসমূহ সলনি নকৰাকৈ এটা অবিজ্ঞানসন্মতভাৱে ডিভাইডাৰ নিৰ্মাণ কৰা হ'ল আৰু ডিভাইডাৰ নিৰ্মাণ কৰি তেওঁলোকে যাতায়াত সুচল কৰিব বিচাৰিছিলে কিন্তু এতিয়া ৰাইজৰ প্ৰশ্ন যে এই পথত যদি কোনো এখন গাড়ী বিকল হৈ পৰে তেনেহ'লে ইয়াৰ পৰা বৰুৱাচালি পাৰ হৈ নগৰৰ মাজমজিয়ালৈকে
তৰাদল অঞ্চলৰ পৰা যানজটৰ সৃষ্টি হ'ব কিন্তু তাৰ বিকল্প ব্যৱস্থা কি হ'ব কিন্তু সেই কথা এতিয়ালৈকে লোক নিৰ্মাণ বিভাগে জনাব নোৱাৰিলে স্থানীয় ৰাইজ আছে তেওঁলোকে দুৰ্ঘটনা প্ৰত্যক্ষ কৰি আহিছে আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম যে দাদা কি ক'ব প্ৰায় 1300টা দুৰ্ঘটনা সংঘটিত হৈছে বিগত 3-4 মাহত এই পথত এতিয়া চৰকাৰে নিৰ্ধাৰণ কৰিছে 60 কিলোমিটাৰ গতিবেগে গাড়ী চলাব পাৰিব কি ক'ব হয় এইটো যেতিয়াৰ পৰা দিছে তেতিয়াৰ পৰা ইয়াত এক্সিডেণ্টৰ সংখ্যা বাঢ়িছে আৰু ইয়াত জামটো বেছি হয় মানুহ ফটককৈ পাৰ হ'ব নোৱাৰে ইয়াত কোনো মানে আঁচনি নোহোৱাকৈ ফটককৈ আহি এইটো বনাই দিলে বনোৱাৰ কাৰণে মাজ 60 কিলোমিটাৰ চলাব পাৰিব নাই ইয়াত নোৱাৰে 60 নালাগে 20 কিলোমিটাৰে ইয়াত চলাব নোৱাৰিব কাৰণ ইয়াত ৰাস্তাটো আগতেই ঠেক আছিলে এতিয়া মাজত এখন দি দিয়াৰ কাৰণে দুইফালে আৰু বেছি ঠেক হৈ গ'ল ইয়াত ভিৰটো বেছি হয় আৰু আপোনাৰ যিমানে এতিয়া হেৰি হৈছে গাড়ীৰ সংখ্যাও বাঢ়িছে সেই অনুপাতে ইয়াত 20 কিলোমিটাৰ যোৱাটো সন্দেহে 20 কিলোমিটাৰ কি ক'ব ডেইলি ইয়াতে এক্সিডেণ্ট হৈ আছে অ' ৰাস্তা ওৰু হৈ গ'ল আমি বেপাৰ কৰিবই নোৱাৰোঁ ইয়াত গাড়ী খাৰা কৰিব নোৱাৰে এনেকুৱা দিগদাৰ হৈছে ইয়াত বেপাৰৰ কাৰণে মানে এই ৰাস্তা ইমান 40 ফুট হয় ৰাস্তা ডাঙৰ নাই গাড়ী স্পীড হয় ডেইলি এক্সিডেণ্ট হৈ আছে এইটো কাৰণে এইটো চল কৰিব লাগে ৰাস্তাৰ কাৰণে ধন্যবাদ জনাইছোঁ আৰু এনেধৰণে ৰশ্মিতা তেওঁলোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মই পুনৰ দেখুৱাইছোঁ যে যোৰহাট নগৰৰ লোক নিৰ্মাণ বিভাগে নিৰ্মাণ কৰা এইটো পথৰ এয়া হৈছে ডিভাইডাৰ আৰু ইয়াৰ ফলত বৰ্তমানলৈকে প্ৰায় 1300টা দুৰ্ঘটনা সংঘটিত হৈছে বিগত 3-4 মাহত আৰু এই সন্দৰ্ভত সাংসদ কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয় সংবাদ মাধ্যমক আমাক মন্তব্য প্ৰকাশ কৰিছিলে যে অতি অবিজ্ঞানসন্মতভাৱে এই ডিভাইডাৰ নিৰ্মাণ কৰা হৈছে তাৰ পিছত আমি দেখুৱাইছোঁ যে কিছু ৰিফ্লেক্টৰ ব্যৱহাৰ কৰা হৈছে নিশা অতিকৈ বিপদসংকুল হৈ পৰিছিলে এই পথৰে চলাচল কৰা গাড়ীসমূহৰ বাবে গতিকে যি 60 কিলোমিটাৰ বা 50 কিলোমিটাৰ যি পৌৰ এলেকা বা নগৰ অঞ্চলত যি নিৰ্ধাৰণ কৰি দিছে স্পীড লিমিট নিৰ্ধাৰণ কৰি দিছে গতিকে যোৰহাট নগৰ অঞ্চলত হয়তো সিমান স্পীডত গাড়ী চলাব নোৱাৰিব আৰু যদিহে কোনো লোকে গাড়ী চলায় তেনেহ'লে ভয়ংকৰতকৈ ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হ'ব ৰশ্মিতা আৰু দ্বিতীয় কথাটো হৈছে ৰশ্মিতা যে যিসকল লোকে ইয়াতকৈ অতিৰিক্ত গতিবেগত গাড়ী চলায় তেওঁলোকক ধৰিবৰ বাবে যোৰহাটত পৰিবহণ বিভাগৰ এখন ইণ্টাৰচেপ্টৰ আছে আৰু আৰক্ষীৰ এখন ইণ্টাৰচেপ্টৰ গাড়ী আছে আৰু আৰক্ষীৰ যিখন ইণ্টাৰচেপ্টৰ আছে সেইখনত হয়তো কেমেৰাটো বিকল হৈ আছে বা তেওঁলোকে ব্যৱহাৰ নকৰে গতিকে কেৱল পৰিবহণ বিভাগৰ লোকেহে সমগ্ৰ জিলাখনতে অভিযান চলাই স্পীড মিটাৰ ব্যৱহাৰ কৰি তেওঁলোকে সেয়া ভাইলেট কৰা লোকসকলৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰে গতিকে চৰকাৰে যেতিয়ালৈকে এনেধৰণৰ লোকসকলক অৰ্থাৎ অতি গতিবেগত গাড়ী চলোৱা লোকসকলক নাকি লগাব পৰাকৈ ব্যৱস্থা নলয় অৰ্থাৎ বিভিন্ন স্থানত যদিহে স্পীড মিটাৰ স্থাপন নকৰে স্বয়ংক্ৰিয় তেনেধৰণৰ ব্যৱস্থা লাগিব তাৰ পিছতহে হয়তো এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব পাৰিব কিন্তু এতিয়ালৈকে তেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই গতিকে চৰকাৰে যি 100 কিলোমিটাৰ 50 কিলোমিটাৰ 60 কিলোমিটাৰ ইত্যাদি গতিবেগ নিৰ্ধাৰণ কৰি দিছে সেইসমূহ ভংগ কৰা লোকসকলৰ ওপৰত কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব তাৰ উত্তৰ কিন্তু এতিয়ালৈকে কোনো কৰ্তৃপক্ষ জনালে আৰু যোৰহাটৰ পথৰ কিছু পথৰ এনেধৰণৰ দুৰৱস্থা এতিয়া যি আচলতে যোৰহাটবাসী ৰাইজে দীৰ্ঘদিন ধৰি সন্মুখীন হৈ আহিবলগীয়া হৈছে আৰু লগতে ডিভাইডাৰ নিৰ্মাণ কৰি দিছে যাৰ ফলত পথ অতি ঠেক হৈ পৰা বুলি অভিযোগ আনিছে যোৰহাটবাসী ৰাইজে এই মুহূৰ্তত আমি ধুবুৰীলৈ যাম জ্যোতিময় চক্ৰৱৰ্তী আছে আমাৰ সৈতে জ্যোতিময় আমি আপোনাৰ কাষলৈ আহিছোঁ আৰু কেবিনেটৰ যি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ৰাস্তাৰ গাড়ীৰ গতিবেগ নিৰ্ধাৰণ কেন্দ্ৰ কৰি চাৰিলেনযুক্ত পথত 100 কিলোমিটাৰ এনেদৰে কিবা এটা গতিবেগ নিৰ্ধাৰণ কৰি দিয়া হৈছে গতিকে আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে এই কেবিনেটৰ সিদ্ধান্তৰ পিছতে ধুবুৰীবাসী ৰাইজৰ কেনেধৰণৰ প্ৰতিক্ৰিয়া বা ধুবুৰী বাট পথৰ কি অৱস্থা জ্যোতিময় হ্যাঁ নিশ্চয়কৈ ৰশ্মিতা যোৰহাটৰ গৌতমে আমাৰ সতীৰ্থ সাংবাদিক যি কথা ক'লে সেই একেই ধৰণৰ অৱস্থা ধুবুৰীটো কিন্তু ধুবুৰীটো কিন্তু যথেষ্ট ঠেক পৌৰসভা অঞ্চলৰ পথসমূহ আৰু যথেষ্ট ঠেক হোৱাৰ আনহাতে ইয়াত কোনো পাৰ্কিঙৰ ব্যৱস্থা নাই সেই পথসমূহতে পাৰ্কিং কৰা হয় ইয়াৰ ফলত কিন্তু তাত যোগাযোগ ব্যৱস্থাত যথেষ্ট অসুবিধা দুৰ্ঘটনাৰ সংখ্যা দিনক দিনে বৃদ্ধি পায় কিন্তু তাৰপিছতো কিন্তু দেখা যায় কোনো ধৰণৰ কোনো ব্যৱস্থা নাই কিন্তু বৰ্তমানে যিটো 60 কিলোমিটাৰ নিৰ্ধাৰণ কৰা হৈছে যদি আমি পৌৰসভাৰ কথা উল্লেখ কৰোঁ সেই পৌৰসভা 60 কিলোমিটাৰ স্পীডত যদি ইয়াত গাড়ী চলে যিটো মেক্সিমাম যিটো স্পীড লিমিট দিয়া হৈছে তাত কিন্তু দুৰ্ঘটনাৰ সংখ্যা অধিক বৃদ্ধি পাব আৰু এই তাতকৈ অধিক যোন স্পীডত চলোৱা যি গাড়ীসমূহ আছে বাহনসমূহ আছে তেওঁলোকক নিয়ন্ত্ৰণ কৰিবলৈ চৰকাৰে কি ব্যৱস্থা লৈছে বা চৰকাৰে কি ব্যৱস্থা ল'ব সেয়া কিন্তু যথেষ্ট গুৰুত্বপূৰ্ণ কাৰণ কেৱল মাত্ৰ স্পীড লিমিটটো নিৰ্ধাৰণ কৰি পেলাই যি চৰকাৰী নিয়ম আছে সেই নিয়ম মানি চলিবলৈ যি
যন্ত্রপাতি ইত্যাদি লাগিব সেয়া কিন্তু বর্তমানে ধুবুরীর নাই বলে আমি কব পাৰিম। রাষ্ট্রীয় ঘাইপথৰ কথা যদি কথা কও 1770 নম্বর রাষ্ট্রীয় ঘাইপথ যেটো বহিরাজ্যৰ পৰা অসমলৈ প্রবেশ করে গৌরীপুরের মাজেদি ধুবুরীর আর সেই 17 নম্বর রাষ্ট্রীয় ঘাইপথত দেখা গৈছিল মাজতে পরিবহন বিভাগৰ পৰা স্পীড ডিটেক্টর লগোৱা হৈছিল কিন্তু সেয়াও কিন্তু বর্তমানে নাই। এটা ঠাইত লগোৱা হৈছিল আমি চাইছিলো কিন্তু বর্তমানে সেয়াও নাই। কিন্তু রাষ্ট্রীয় ঘাইপথও কিন্তু ইয়াত চারি লেনযুক্ত নহয়, ইয়াত এক লেনযুক্ত রাষ্ট্রীয় ঘাইপথ। তেনেক্ষেত্রত পৌরসভাৰ পথৰ অৱস্থা শোচনীয়। আৰু যদি আমি PWD কথা কওঁ, যদি গড়কাপ্তানি বিভাগৰ কথা যদি আমি লোকনির্মাণ বিভাগৰ কথা কওঁ, সেই পথসমূহ যি স্থানীয় পথসমূহ আছে ষ্টেট ৰোড বুলি আমি যিটো কওঁ, সেই ৰোড পথসমূহৰ কিন্তু অৱস্থা তেনেকুৱা শোচনীয় ঠায়ে ঠায়ে। তেনেক্ষেত্ৰত বহল ৰোড নহ'লে আচলতে পথসমূহ বহল নকৰিলে এনেধৰণৰ স্পীড লিমিটত গাড়ী চলাব পাৰিব নে নোৱাৰিব সেয়ালৈ কিন্তু বিভিন্নজনে সন্দেহ প্ৰকাশ কৰিছে। অৰ্থাৎ গাড়ীৰ দুৰ্ঘটনাৰ সংখ্যা ৰোধ কৰিবলৈ চৰকাৰে যি ব্যৱস্থা গ্ৰহণ কৰিছে কিন্তু 60 কিলোমিটাৰ যদি স্পীডত যায় তেতিয়াহলে দুর্ঘটনা হওয়ারহে সম্ভাবনা বেশি। ধুবুরী নিশ্চয়কৈ নিশ্চয়কৈ রশ্মিতা, কারণ ধুবুরীর কথা যদি আমি কেবলমাত্র কবল যাও, ধুবুরী শহরের কথা, সেই ধুবুরী পৌরসভার ভিতর যে পথসমূহ আছে যথেষ্ট ঠেক পথ, তাত 60 কিলোমিটার পথ গাড়ি চলালে দুর্ঘটনা 60 কিলোমিটার বাদেই দিয়ক, যদি 50 কিলোমিটার কোনোবা গাড়ি চলায় তাত দুর্ঘটনা হওয়াটো একদম খাটাং বুলি আমি কব পাৰোঁ এক কথাত, কাৰণ যথেষ্ট সৰু পথ, তাত 20-30 কিলোমিটাৰ স্পীডতহে গাড়ী চলে। তেনেক্ষেত্ৰত পথসমূহৰ উন্নতিকৰণ নকৰাকৈ পৌৰসভা অঞ্চলত 60 কিলোমিটাৰ স্পীড কৰি দিয়াটো এইটো কেনেধৰণৰ সিদ্ধান্ত তাক লৈ কিন্তু বিভিন্নজনে বিভিন্ন ধৰণে প্ৰতিক্ৰিয়া দিছে। ইতিমধ্যে বহুতজনে ক'ব বিচাৰিছে ইয়াক এই সিদ্ধান্তৰ আৰু ইয়াক তথ্য সহকাৰে ইয়াক পৰ্যালোচনা কৰাৰ প্ৰয়োজন আছে আৰু ইয়াৰ প্ৰতিটো পৌৰসভাৰ কাৰণে বেলেগ পৃথকে পৃথকে ইয়াৰ ব্যৱস্থা হ'ব লাগিব। কাৰণ প্ৰতিটো পৌৰসভাৰ গুৱাহাটী পৌৰসভাৰ যেনেকুৱা অৱস্থা আছে বা যেনেকুৱা পথৰ ব্যৱস্থা আছে সেই পথৰ ব্যৱস্থা কিন্তু ধুবুরীত নাই। কেবলমাত্র গুয়াহাটির কথা চিন্তা করে ধুবুরীর কথা বা তেনেধরণ বস্তু জাপি দিলে ইয়াত আরো দুর্ঘটনা সংখ্যা বৃদ্ধি পাব আৰু রাইজ যথেষ্ট অসুবিধার সম্মুখীন হব। নিশ্চয়কৈ জ্যোতি, ধন্যবাদ জনাইছো আপোনালৈ। আৰু রাইজে নিজৰ মতামত দিব পাৰিব 15 দিনৰ ভিতৰত, গতিকে রাইজে নিজৰ যিসমূহ মতামত থাকে যদি কোনোৱে ভাবিছে যে তেনেধৰণৰ আচলতে দুর্ঘটনা ৰোধৰ বাবে যি ব্যৱস্থা গ্ৰহণ কৰা হৈছে তাৰ পিছত কিন্তু দুর্ঘটনা বৃদ্ধি পাব 60 কিলোমিটাৰ বেগত গ'লে, য'ত গড়কাপ্তানি বিভাগত 17 কিলোমিটাৰ ধাৰ্য কৰি দিয়া হৈছে। আমি আতিয়কলৈ যাম, দিগন্ত হাজৰিকা আছে মুহূৰ্তত আমাৰ সৈতে। দিগন্ত, আমি আপোনাৰ কাষলৈ আহিছোঁ। আৰু ৰাজ্য চৰকাৰ কেবিনেটে যি গাড়ীৰ গতিবেগৰ যি সিদ্ধান্ত গ্ৰহণ কৰিছে তাত তিয়ক পাখিৰ বা তিয়কৰ বাট পথৰ কেনেধৰণৰ অৱস্থা আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ, ৰাইজৰ কি প্ৰতিক্ৰিয়া দিগন্ত? ৰশ্মিতা চাওক, প্ৰথম কথা হৈছে চৰকাৰে যিটো সিদ্ধান্ত লৈছে দুৰ্ঘটনা প্ৰতিৰোধৰ বাবে সেয়া হৈছে এটা ভাল সিদ্ধান্ত লৈছে। কিন্তু সমান্তৰালভাৱে চৰকাৰে এটা কথা চাব লাগিছিলে যে বৰ্তমান ৰাস্তাৰ পথৰ অৱস্থা কেনেকুৱা। মই লোকনিৰ্মাণ বিভাগৰ পত্ৰসমূহৰ কথা বাদেই দিছোঁ, যিটো আপোনাৰ ৰাষ্ট্ৰীয় ঘাইপথ 37 নং ৰাষ্ট্ৰীয় ঘাইপথ চাৰিলেনযুক্তভাৱে নিৰ্মাণ কৰা হৈছে। আপুনি যদি উজনিৰ পৰা নামনিলৈ আহে বা নামনিৰ পৰা উজনিলৈ আহে তেতিয়া যোৰহাটৰ পৰা জাজিলৈ আপোনাক ঘণ্টা নহয়, আপোনাক সেই পথছোৱা পাৰ হ'বলৈ আপোনাক কিমান সময় অতিক্ৰম কৰিব লাগিব সেয়া আপুনি 100 বাৰ ভাবিব লাগিব। কাৰণ পথত এতিয়া পুখুৰী সদৃশ পৰিৱেশ, আপুনি যদি আহে পথছোৱা দেখিলে আপুনি আপোনাৰ বুকু কঁপিব এনেকুৱা ধৰণৰ পৰিৱেশ। আৰু আপোনাৰ 100 কিলোমিটাৰ নহয় ঘণ্টাত, আপুনি ঘণ্টাত 20 কিলোমিটাৰ অতিক্ৰম কৰিবলৈও চিন্তা কৰিব লাগিব। মই প্ৰথমতে মোৰ সতীৰ্থ দৃশ্যাংশ দেখুৱাই ল'বলৈ অনুৰোধ জনাইছো। এয়া হৈছে তিয়ক নগৰৰ মাজমজিয়াৰ পৰিৱেশ চাওক, এয়া হৈছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্যাংশ। এই যি দৃশ্যাংশ দেখিছে এয়া কেৱল মাত্ৰ এটা এই পথছোৱা কিন্তু এনেকুৱা ধৰণে গাড়ীসমূহে যাতায়াত কৰিবলগীয়া হয় মই অকণমান আপোনাৰ ওচৰলৈ আহিছো কি ক'ব। ইতিমধ্যে কেবিনেটে কালি এটা সিদ্ধান্ত লৈছে যে গতি দুৰ্ঘটনা ৰোধিবৰ বাবে গাড়ীৰ চলাচল 100 কিলোমিটাৰ ঘণ্টাত কৰিছে ৰাষ্ট্ৰীয় চাৰিলেনযুক্ত ঘাইপথত। আপোনাৰ প্ৰতিক্ৰিয়া কি হ'ব পোনপটীয়াকৈ? পোনপটীয়াকৈ প্ৰতিক্ৰিয়া ক'বলৈ গ'লে কেবিনেটে ভাল সিদ্ধান্ত লৈছে যে আমি যাব লাগে বা পাবগৈ লাগিব, কিন্তু মুখ্যমন্ত্ৰী মহোদয়ক মই অনুৰোধ জনাইছোঁ, তেখেতে এদিন নিজে গাড়ী চলায়, সাধাৰণ এখন গাড়ী চলায় আমাৰ উজনিলৈ আহক, উজনিলে যোৰহাটৰ পৰা তেওঁ শিৱসাগৰলৈ যদি 1.5 ঘণ্টাৰ আগত 2 ঘণ্টাৰ আগত যদি পাব পাৰে তেখেতক আমি গামোচা পিন্ধাম। যিটো অৱস্থা 20 কিলোমিটাৰ স্পীডত আমাৰ যোৰহাটৰ পৰা জাজিলে যাব নোৱাৰে, এইটুকুৰা এটা আমাৰ যি অৱস্থা। এই ৰাস্তাৰ মাজত প্ৰকাণ্ড প্ৰকাণ্ড গাঁত, এইবিলাক পথ ৰাস্তা বুলি ক'বই নোৱাৰি, আচলতে এইটো পথাৰ বুলিয়ে ক'ব লাগিব। ইয়াত হাঁহ চৰে, এতিয়া বৰষুণ দিলে আপুনি দেখিব ইয়াত পানী গোট খাব, ইয়াত হাঁহ চৰিব,
এইটো রাস্তা এইটুক যদি ফোর লেন বলে কয় সচাকে লজ্জাজনক কথা আর কেবিনেটর সিদ্ধান্তক আমি একদম হতভম্ব হয়েছো যে এনেকা রাস্তা যদি 100 কিলোমিটার গাড়ি চলাবলে হয় তাহলে সে গাড়ি ওচর মানুষ সোমাবগে সেটাই লুটি খাই পড়ব কি দুর্ঘটনা হব গতি আমি মুখ্যমন্ত্রী মহোদয়ক আমি অনুরোধ জানাইছো তেখেতে এদিন নিজে এখন সাধারণ গাড়ি চলাই পেলায় আমার উজনিলে আহক আর পথটো তেখেতে চক আর সমান দলমে তেখেতক আমি অনুরোধ জানাইছো অতি শীঘ্রে এই ফোর লেনর কামটো সম্পূর্ণ করে এই রাইজক সকাহ দিয়ক নহলে এই তিয়ক নগর নামত যদিও আছে আজি ব্যবসায়ী সকলের অবস্থা দুর্বিহ যেহেতু এজাক বরষুণ দিলে ইয়াত পানি জমা হয়ে যায় এখন সাগর সদৃশ হয় দোকানলে কোনো কাস্টমার যাব নয় হয় দোকানবিল বন্ধ হয়ে থাকবল অবস্থা হয় অকবার আপনার আসলে কি আপনার প্রতিক্রিয়া কি একে উপরোক্ত বক্তাজনে যিখিনি কথা কলে সেইটোয়ে তিয়কত এটা এনেকা অবস্থা যে তিয়কত যিখিনি স্থানীয় ইয়ার ব্যবসায়ী বিশেষকে আমার স্থায়ী থলুয়া অসমীয়া আজি রাস্তাতে এনেকুৱা এটা পর্যায় পাইছে যে আমার দোকানবিলাকলে গ্রাহক যাব নোৱাৰে ইয়াত 6-7খনকে স্কুল আছে স্কুলৰ যেতিয়া ছাত্র ছাত্রীসকল আহে তেওঁলোকে দুর্বিষহ জীবন তেওঁলোকৰ কোন সময়ত কেতিয়া এক্সিডেন্ট হব কেতিয়া গাড়ি মটর যানজট সৃষ্টি হব কেতিয়া ইয়াত পানীর ডোঙা হব কোনো নিশ্চয়তা নাই সরকারে অনুগ্রহ করে এই কথাখিনি অলপ ভাল ধরনের চিন্তা করক ইতিবাচক দৃষ্টিয়ে লোক এনেই কেবিনেটে সিদ্ধান্ত করলে নহয় আমি ইয়াত জিয়াতো ভুগিছো স্থায়ী অসমীয়া থলুয়া অসমীয়া ছাত্র ছাত্রীসকলে যিখিনি আজি জিয়াতো ভুগিছে সেইখিনি নির্মূলের কারণে সরকারে ব্যবস্থা করক ধন্যবাদ জনাইছো রশ্মিতা সাউকে আসলতে চারিলেনযুক্ত যেটা রাষ্ট্রীয় ঘাইপথ এই পথটো নির্মাণ করবলে 2016 আরম্ভ করেছিল কিন্তু যা দুটা বছর ধরে এই পথটোর কিন্তু কোনো কাম কোনো ধরনের কাম কাজ চলা নাই আর এই গোটেই বিষয়টো স্থানীয় রাইজ বিভিন্ন দল সংগঠনে বারম্বার সরকারক জানাইছে প্রশাসনক জানাইছে কিন্তু কোনো ধরনের ব্যবস্থা গ্রহণ করা নাই রাষ্ট্রীয় ঘাইপথ সম্প্রসারণ প্রাধিকরণে এই পথচার আসলে আধাতে এরিয়ার পরিণতির এটা ইয়াতে কোনো ধরনের আসলে প্রত্যেক দৈনিক আসলে এই পথচার দুর্ঘটনা সংঘটিত হয় আর কেবলমাত্র মানে পূর্বতেও কইছো রশ্মিতা এটা স্থানত নহয় যে যোরহাটের নগরের পড়া বাতিরলৈকে প্রত্যেকটা স্থানতে এটা গাত কোনো রাস্তায় আসলে মাজেরে এখন গাড়ি যাবলৈ বহুবার চিন্তা করবলগা হয় আসলে কেনি লৈ যাব চারিচুকিয়া বাহনখন এনেকুৱা পরিবেশের সৃষ্টি হয়েছে আর তেনে সময় সকলে এটা কথা কৈছে যে এই আসলে সরকারে যেটা একটা সিদ্ধান্ত লয় সেই সিদ্ধান্তর আগত এনে ধরনের যখন আসলে সমস্যা আছে আসলে ঘাইপথ নির্মাণ করব লাগে যেনেকুৱা ধরনের নির্মাণ করব লাগে সেই ক্ষেত্রটো কিন্তু গুরুত্ব দিবলৈ সকলে দাবি উত্থাপন করেছে সকলে সরকারকো আহ্বান জানাইছে যেহেতু ইতিমধ্যে কৈছে কালি কেন্দ্রীয় কেবিনেটর সিদ্ধান্ত অনুসরি 15 দিন সময় বান্ধি দিছে বিভিন্নজনের আসলে মতামত বিচারি এই সময় বান্ধি দিছে আর এই ক্ষেত্রে তিয়কবাসী রাইজে এইটু কথা কৈছে পূর্বতেও আমিও আসলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা তেখেতকো আমি এই বিষয়টুক জানাইছিল কিন্তু এই কথাটুক গুরুত্ব সহকারে লৈছে ইতিমধ্যে কৈছে যে কেন্দ্রক এই কথাটো ব্যক্ত করব যেহেতু সকলে এই আসলে উজনিলে আহিলে বা নামনিলৈ গলে সকলে এই পথচোৱা যে দুরবস্থা সেই কথাটো কিন্তু মর্মে মর্মে উপলব্ধি করবলগিয়া পরিস্থিতি সৃষ্টি হয়েছে আর আপনি দুটা দিনের পিছতে যেটা বারিষা আহিব এই পথচোৱা কিন্তু পথ কেনি আছে সেই কথাটো অস্পিতা ধরবলৈ অসুবিধা হয়ে যায় তেনে ক্ষেত্রত 100 কিলোমিটার বাদ দিয়ক আপনার 20 কিলোমিটার বেগতো এখন গাড়ি লৈ যোৱাটো কঠিন হয়ে পড়েছে রশ্মিতা দিগন্ত ধন্যবাদ জানাইছো তিয়কৰ দিগন্ত স্থানীয় ৰাইজৰ যি প্ৰতিক্ৰিয়া সেয়া ইতিমধ্যেই মতামত গ্ৰহণ কৰিছে সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে যোৰহাটৰ পৰা জাজিৰলৈ যোৱাৰ যি দুৰৱস্থা সেই কথা তেওঁলোকে ব্যক্ত কৰিছে যে প্ৰথমতে পথসমূহ মেৰামতি কৰক আৰু তাৰপিছতহে গাড়ীৰ গতিবেগ নিৰ্ধাৰণ কৰক যিহেতু কেবিনেটৰ যি সিদ্ধান্ত তাক বিভিন্ন পক্ষ আদৰণি জনাইছে তাৰ মাজতে কিন্তু যোৰহাট বা তিয়ক বা ধুবুৰীটো এনেধৰণৰ বিভিন্ন সমস্যা আছে জনসাধাৰণৰ এই গাড়ীৰ গতিবেগ নিৰ্ধাৰণ কেন্দ্ৰ কৰি যি এনেধৰণৰ আচলতে মতামত গ্ৰহণ কৰা কৰি বুজিব পৰা গৈছে যে বিভিন্ন সমস্যা আছে য'ত আচলতে গাড়ী পাৰ্কিঙৰ ক্ষেত্ৰতে হওক বা ৰাস্তাৰ মাজৰ যি গাঁত আছে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত সেই গাঁতৰ বাবে আচলতে দুৰ্ঘটনা বৃদ্ধি পোৱাৰ সম্ভাৱনা বেছি গতিকে 100 কিলোমিটাৰ যি ধাৰ্য কৰি দিয়া হৈছে গাড়ীৰ স্পীড লিমিট সেই 100 কিলোমিটাৰ আচলতে ফ'ৰ লেনযুক্ত যিসমূহ ৰাস্তা য'ত দুৰৱস্থা বৰ্তমান দেখিবলৈ পোৱা গৈছে জাজি বা যোৰহাটৰ গতিকে সেইসমূহ মেৰামতি কৰিহে সেই গাড়ীৰ স্পীড বঢ়াব পাৰিব চালকসকলে যিহেতু দুৰ্ঘটনা ৰোধ কৰাৰ ক্ষেত্ৰত চৰকাৰৰ যি ব্যৱস্থা তাত দুৰ্ঘটনা বৃদ্ধি পোৱাৰ সম্ভাৱনা এতিয়া দেখিবলৈ পোৱা গৈছে বিভিন্ন বাতত
Manipur Nirbason or Dean Holonikora Jose, Protoparja Nirbason Hobotas February, Aru Hatas February, Poribote, Atas February, and Nirbason Lusito Hobo, Manipur, Protoparja, Ditoparja Nirbason, Parch Mars or Hobot, Ni March of Poribote, Parch Mars, Nirbason, Onusito Hobo, Ditio to Pajar. Punamajanesu, Manipur, Nirbason or Dean Holonikora Jose, Protoparja Nirbason, Atas February, Aru, Ditio Pajar Nirbason Hobo, Pass March. আগন্তুক পৌরসভা নির্বাচনৰ বাবে সাজু হৈছে দৰং জিলা প্ৰশাসন দৰং জিলাৰ তিনিটা পৌরসভা মঙ্গলদৈ খৰুপেটি আৰু সিপাছাৰ পৌরসভা নির্বাচনৰ বাবে বিষয়া কৰ্মচাৰীসকলক প্ৰশিক্ষণ প্ৰদানৰ কাৰণে প্ৰস্তুতি আৰম্ভ কৰিছে তিনিটা পৌরসভাত মুঠ ভোটকেন্দ্ৰ আছে 58টা দৰং জিলা উপায়ুক্ত প্ৰণাম কুমার শর্মায়ে জানিবলৈ দিয়া মতে জিলাখনৰ তিনিটা পৌরসভাৰ মঙ্গলদৈ 10টা ৱাৰ্ড খৰুপেটিয়াত 8টা ৱাৰ্ড আৰু সিপাছাৰ 10টা ৱাৰ্ডত 58টা ভোটকেন্দ্ৰৰ কাৰণে সাজু কৰি তোলা হৈছে ইভিএম সমূহ 58টা ভোটকেন্দ্ৰৰ বাবে 300 বিষয়া কৰ্মচাৰী নিয়োগ কৰাৰ কাৰণে প্ৰশিক্ষণ দি সাজু কৰিবলৈ প্ৰস্তুতি আৰম্ভ কৰিছে প্ৰশাসনে মঙ্গলে পৌরসভাত 21000 এটা ভোটৰ ঠকাৰ লগতে সিপাছাৰত আছে 9618 আৰু খৰুপেটিয়াত আছে 17021টা ভোট জিলাখনৰ তিনিটা পৌরসভাত মুঠ ভোটাৰ 47000 ইতিমধ্যে আমাৰ যিখিনি সেল আছে এখিনি আমি অলরেডি কনস্টিটিউট কৰিছো আমি গঠন কৰিলো আমাৰ টোটেল আমাৰ পোলিং ষ্টেচন আছে 58 আৰু 58 পোলিং ষ্টেচনৰ কাৰণে আমাৰ প্ৰায় 300 ৰ ওপৰ আমাৰ কৰ্মচাৰী দৰকাৰ হ'ব তেখেতসকল প্ৰশিক্ষণৰ আমি ব্যৱস্থা কৰিছো আৰু এবাৰ যেতিয়া ইলেকচনটো ইভিএমত কন্টাক্ট কৰা হ'ব আমাৰ ইভিএম আমাৰ অলৰেডি আহিছে আমাৰ চেকিংও হৈ গ'ল আৰু আমি ট্ৰেনিংৰ সময়ত আমি ইভিএম কিনি আমি আমাৰ যিসকলক আমি ডিউটি দিম তেখেতসকলক আমি দেখুৱাম লগতে তেখেতসকলক আমি সেইটো কেনেকৈ ব্যৱহাৰ কৰিব লাগে তেওঁলোকৰ প্ৰেক্টিকেল আমি তেওঁলোকক মানে ব্যৱস্থা কৰি দিছোঁ